আজি ঈশ্বৰৰ কৃপাত বৰ এভাগ জয়াল পূজাত পূজালৈ অহাৰ মোৰ সৌভাগ্য ঘটিল। সেয়া হৈছে গেৰুৱাৰ মা মনসা মন্দিৰত মনসা পূজালৈ আজি আমি আহি আমি দুয়ো মোৰ সৈতে স্বামীও আহিছে, আহি উপস্থিত হ'লোহি। আৰু আচৰিত হ'ব আপোনালোকে জানি যে এই পূজাভাগ মোক সপোনতো দেখুৱাইছে। এইবাৰ যোৱাবাৰো মোক মই নিমন্ত্ৰণ লাভ কৰিছিলোঁ, কিন্তু মই আহিব নোৱাৰিলোঁ শাৰীৰিক অসুস্থতাৰ বাবে। এইবছৰ মোক জনাইছিলে, তথাপিও মই কৈছিলোঁ যে মই পাৰিলে নিশ্চয় আহিম। কিন্তু যিদিনাখন পূজা আৰম্ভ হৈছে সেইদিনাখন ৰাতিপুৱা মোক সপোনত মায়ে দেখুৱাইছে। গতিকে মই ভাবোঁ এই পূজাভাগ নিশ্চয় ইয়াৰ যথেষ্ট মান্যতা আছে। আৰু আজি মাৰ শ্ৰীচৰণত সেৱা জনালোঁ, খুব ভাল লাগিলে। আৰু মই আপোনালোক সকলোৰে হৈ বাৰু মই সেৱা জনাইছোঁ, অসমৰ সকলোৰে মায়ে সুখ শান্তি সকলোৰে জীৱনলৈ আনক।